নমস্কাৰ বন্ধুসকল। আজিকালি বন্ধুসকল ফেচবুক কোনে ব্যৱহাৰ নকৰে। সকলোৱে ফেচবুক চলায় আৰু ইউটিউবো চলায় আৰু ফেচবুকৰ ওপৰত নানানটা ভিডিঅ' আপলোড দিয়ে আৰু নানানটা এনেকুৱা বহুত এক্টিভিটি আছে। এই এক্টিভিটিবোৰ সকলোৱে সদায় প্ৰায় ফেচবুকত কৰিয়ে থাকে, কিন্তু আপোনালোকে খালি এই এক্টিভিটিবোৰহে কৰি আছে, কিন্তু ইয়াৰ পৰা একো লাভৱান হ'ব পৰা নাই। আৰু ইয়াৰ পৰা আপোনালোকে ফেচবুক প্ৰফাইল যে চলাই আছে আৰু ইয়াত যে কিবা নহয় কিবা ৰিল বনাই আছে বা শ্বৰ্টছ বনাই আছে বা ভিডিঅ' বনাই আছে বা যিকোনো বস্তু আপোনালোকে ইয়াতে আপলোড কৰি আছে, পাব্লিছ কৰি আছে আৰু তাৰে পৰা একো ফল দেখা পোৱা নাই, একো প্ৰফিট পোৱা নাই। তো যিখিনি আপোনালোকে কষ্ট কৰি আছে ফেচবুকত এই কষ্টৰ ফলখিনি বা ইয়াৰ প্ৰফিটখিনি আপোনালোকে কেনেকৈ ল'ব পাৰিব, ইয়াৰ গোটেইখিনি কথা আপোনালোকক কোৱা হ'ব। আৰু ফেচবুক প্ৰফাইলটোত আপোনালোকে কি ছেটিং কৰিব লাগিব, কেনেকৈ ছেটিংখিনি কৰিব, এই গোটেইখিনি কথা আপোনালোকক আজি এই ভিডিঅ'টোৰ যোগে কিছু বুজাবলৈ চেষ্টা কৰা হ'ব। আৰু ইয়াৰ ওপৰত মই আগলৈ কিবা ভিডিঅ' বনালে তাৰ নটিফিকেশ্যন যাতে আপোনালোকে আগলৈ পায়, তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব। এই প্ৰফিটখিনি লোৱাৰ বাবে অলপমান ছেটিং আছে। এই ছেটিংখিনি আপোনালোকে প্ৰফাইলত যদি কৰি থয় তেনেহ'লে কিবা তাৰপিছত যদি আপুনি কিবা এক্টিভিটি কৰে, তাতে যদি কিবা ভিডিঅ' বনায়, যদি আপলোড দিয়ে বা যদি কিবা শ্বৰ্টছ বনায় বা যদি কিবা ৰিল বনাই যদি আপোনালোকে আপলোড দিয়ে, তো তাৰে পৰা আপোনালোকে কিছু ৰেভিনিউ বা কিছু টকা তাৰে পৰা আপোনালোকে লাভ কৰিব সক্ষম হ'ব। তো আহক আমি মোবাইল স্ক্ৰীণৰ পিনে আগবাঢ়োঁ। তো বন্ধুসকল, আপোনালোকে মোৰ মোবাইল স্ক্ৰীণখন দেখা পাইছে। আপোনালোকে ডাইৰেক্ট ফেচবুক এপটো অ'পেন কৰি ল'ব আৰু ফেচবুক এপটো অ'পেন কৰি লৈ আপোনাৰ ফেচবুক এপটো অ'পেন হোৱাৰ পিছত ইয়াতে আপোনালোকৰ এটা প্ৰফাইলৰ যেনেকৈ এটা ছবি ওলাব, আপোনালোকৰ ইয়াতে প্ৰফাইল পিকচাৰটো শ্ব' কৰিব। এই প্ৰফাইল পিকচাৰটোৰ ওপৰত আপোনালোকে এনেকৈ ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে আৰু আপোনালোকৰ প্ৰফাইলটো এনেকৈ খোল খাই যাব আৰু ইয়াতে এই তিনিটা ডট দেখা পাইছে, এড টু ষ্টৰি, এডিট প্ৰফাইল আৰু তাৰ লগতে ইয়াতে তিনিটা ডট আছে। এই তিনিটা ডটৰ ওপৰত ক্লিক কৰি দিব আৰু এই তিনিটা ডটৰ ওপৰত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে দেখা পাইছে প্ৰফাইল ছেটিংটো অ'পেন হৈ গৈছে। আৰু ইয়াতে অলপমান এনেকৈ তলৰ পিনে আহিব, তলৰ পিনে আহি ইয়াতে দেখা পাব যে টাৰ্ণ অন প্ৰফেশ্যনেল মুড, এই অপশ্যনটো ক্লিক কৰি দিব আৰু এইটো অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে টাৰ্ণ অন প্ৰফেশ্যনেল মুড এই উইণ্ডোটো অ'পেন হৈ যাব আৰু ইয়াতে টাৰ্ণ অনত ক্লিক কৰি দিব আৰু ইয়াতে টাৰ্ণ অনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ডিজিটেল ক্ৰিয়েটৰটো আপোনাৰ ফেচবুক প্ৰফাইলত ইয়াতে অন হৈ গৈছে। আৰু এতিয়া আপোনালোকে ইয়াতে কিছু এক্টিভিটি আছে, এই এক্টিভিটিখিনি কৰি আপোনালোকৰ যিটো ক্ৰিয়েটৰ ষ্টুডিঅ'ৰ যিখিনি ছেটিং এইখিনি আপোনালোকে কমপ্লিট কৰি ল'ব এটা এটা কৰি। আৰু গোটেইখিনি কমপ্লিট হোৱাৰ পিছত ইয়াতে আপোনালোকে আৰু এনেকৈ বেক কৰিলে আপোনালোকে দেখা পাব ইয়াতে প্ৰফাইলটো এনেকৈ ডিজিটেল ক্ৰিয়েটৰ বুলি শ্ব' কৰিব আৰু আপোনালোকৰ ফেচবুকৰ পেজ এইখিনিতে হৈ গৈছে। এতিয়া আপোনালোকে ইয়াতে কিবা ভিডিঅ' বনাই কিনে আপলোড দিলে তাৰ ওপৰত ভিউজ যিটো আছে, ভিউজটো আপোনাৰ কাউণ্ট হ'ব আৰু ইয়াতে আপোনাৰ 5000 ফলোৱাৰ যেতিয়া কমপ্লিট হ'ব তেতিয়া আপোনালোকৰ ইয়াতে মনিটাইজেশ্যন আৰু মনিটাইজটো আপোনালোকে তাৰপিছত এপ্লাই কৰি দিব আৰু আপোনাৰ যি ভিডিঅ' বনায় তাৰ ওপৰত এড চলিব আৰম্ভ কৰিব আৰু তাৰপিছত আপোনালোকৰ ইয়াতে ইনকাম হ'বলৈ আৰম্ভ হৈ যাব। তো এইখিনি আছিল ফেচবুক প্ৰফাইলত কেনেদৰে ডিজিটেল ক্ৰিয়েটৰ কেনেকৈ ছেটিংটো অন কৰিব আৰু কেনেকৈ আপোনালোকে ফেচবুক প্ৰফাইলত ভিডিঅ' বা ৰিলছ আদি আপলোড দি কেনেকৈ ইয়াৰ পৰা টকা আৰ্ণ কৰিব পাৰিব। এইখিনি ছেটিংখিনি আপোনালোকক কিছু বুজোৱা হ'ল। আগলৈ আৰু কিবা ইয়াতে ছেটিং আহিলে বা ইয়াতে কিবা কৰিবলগীয়া কাম থাকিলে আপোনালোকক আগলৈ ভিডিঅ'ৰ যোগে গোটেইখিনি দিহা পৰামৰ্শ দিবলৈ চেষ্টা কৰা হ'ব। আৰু আগলৈ আপোনালোকে ভিডিঅ'বিলাক পাই থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল নটিফিকেশ্যনটো অলত ক্লিক কৰি থ'ব। তো আজিলৈ ইমানেই আছিল বন্ধুসকল, নমস্কাৰ।